Hi, Namaskar. Welcome back to NAMANI CONSTRUCTION. আজি আছো আমি পাঠশালাৰ পাথলাত এইটো ৱাৰ্ড নম্বৰ 3 ইয়াতে আমাৰ ফালৰ পৰা এটা ডুপ্লেক্স G+2 বিল্ডিং এটা কনষ্ট্ৰাকচন হৈ আছে তো আহক মই আপোনালোকক দেখাও তেওঁলোকৰ ঘৰটোৰ কিমানখিনি কাম আমি আগবঢ়াইছো এতিয়ালৈকে এই ডুপ্লেক্স ঘৰটোৰ স্পেসিফিকেশনছ আৰু এটা ডুপ্লেক্স ঘৰৰ যিটো মেইন শুৱনি ষ্টেয়াৰকেছটো আহক সেইটোৰ বিষয়ে অলপমান দেখাবলৈ চেষ্টা কৰোঁ এইটো এটা G+2 ৰেসিডেন্সিয়েল বিল্ডিং ইয়াৰে গ্ৰাউণ্ড ফ্লোৰ আৰু ফাৰ্ষ্ট ফ্লোৰ ডুপ্লেক্স কনসেপ্টত ৰেডি হৈ আছে আৰু যেটো সেকেন্ড ফ্লোৰ আছে তাৰে এক্সেছৰ কাৰণে আমি ফাৰ্ষ্ট ফ্লোৰ আৰু সেকেন্ড ফ্লোৰ কানেক্ট কৰাৰ কাৰণে এটা ষ্টেয়াৰকেছ আৰু এক্সট্ৰা আমি প্ৰভাইড কৰিছো যেটো বিল্ডিংৰ ফ্ৰন্ট সাইডৰ পৰা এভেইলেবল আছে তাতে এই ঘৰটোত গ্ৰাউণ্ড ফ্লোৰ আৰু ফাৰ্ষ্ট ফ্লোৰ মিলি টোটাল 4টা বেডৰুম হল কিচেন ডাইনিং এভেইলেবল আছে ইয়াতে সেই হিচাপত আমি ফ্লোৰ প্ল্যানখিনি বনাইছো ইয়াতে এজ পাৰ আমাৰ ক্লায়েন্ট ৰিকোয়াৰমেন্ট আৰু যিখিনি ঠাই আপোনালোকে ইয়াতে স্ল্যাবখন কাস্টিং নকৰা দেখা পাইছে সেইখিনি আমি যিখন সেকেন্ড স্ল্যাব আছে সেই স্ল্যাবখন টোটাল আমি তাৰ ওপৰত কাস্টিং কৰিম আৰু তাৰ পৰা যিটো ডাবল হাইটৰ পৰা জুমৰ তাৰ পৰা হ্যাং কৰিব পাৰি আমি হেনেকে ইন্টেৰিয়ৰ ডিজাইনখিনি কৰাৰ টাইমত সেইবিলাক ডিজাইন আমি ইয়াতে ইনক্লুড কৰিম আৰু এইটোৱে তেওঁলোকৰ সেকেন্ড ষ্টেয়াৰকেছ যেটো ষ্টেয়াৰকেছৰ পৰা আমি সেকেন্ড ফ্লোৰ এক্সেছটো ওলাইছো ফ্ৰন্টৰ সাইডে যেটো থাকা বুলি আমি অলপ আগতে আপোনালোকক জনাইছিলো তো আহক এতিয়া আমি আপোনালোকক এওঁলোকৰ যেটো মেইন ষ্টেয়াৰকেছ গ্ৰাউণ্ড ফ্লোৰ আৰু ফাৰ্ষ্ট ফ্লোৰ এক্সেছৰ কাৰণে যেটো আমি ষ্টেয়াৰকেছ ড্ৰয়িং ৰুমৰ পৰা বনাইছো হেতু ষ্টেয়াৰকেছ অলপমান দেখাও আৰু এনেটো ষ্টেয়াৰকেছৰ বহুত বেলেগ ধৰণৰ ডিজাইন আপোনালোকে চুজ কৰিব পাৰে বাট মানে তেওঁলোকৰ ক্লায়েন্টৰ লগত ডিসকাশন কৰি আমি এনেকুৱা ধৰণৰ এটো ষ্টেয়াৰকেছ আমি ইয়াতে চুজ কৰিছো এই ষ্টেপ কেটাৰ তলত যেটো গ্যাপ আছে গটিকে ষ্টেপৰে এই গ্যাপ কেটাৰ ভিতৰত যদি ইন ফিউচাৰ এওঁলোকে যদি প্ৰভিজন কৰে লাইট লগোৱাৰ আমি হেতু প্ৰভিজন এওঁলোকক কৰাই দিব পাৰিম বা যদি আপোনালোকে ভাবে যে এনেকুৱা ষ্টেয়াৰকেছ বনাম বুলি তেনেহলে আপোনালোকেও তাতে লাইটৰ প্ৰভিজন কৰিব পাৰে যেটো ড্ৰয়িং ৰুম এৰিয়াৰ পৰা বহুত ধুনীয়া ইন ফিউচাৰ দেখাব ইন্টেৰিয়ৰ ডিজাইনখিনি কৰাৰ টাইমত আৰু যদি আপুনিও নিজৰ ঘৰটো এনেকুৱাকে এটা প্ৰপাৰ ইঞ্জিনিয়াৰিং ৱেত কনষ্ট্ৰাকচন কৰিব বিচাৰে তেনেহলে আমাক তলত দিয়া নম্বৰত যোগাযোগ কৰিব পাৰে ধন্যবাদ